আজি তোমাৰ বাৰ্থডে নি ভণ্টি? নহয় আপোনালোকৰ এনিভাৰ্চাৰী ও থ্যাংক ইউ আমাৰ ছোৱালীজনী আনি দিছে ঈশ্বৰা পান খাই আৰু আমাৰ ঘৰ বনোৱা কাম হৈ আছে এয়া দেখিছে ৰাতি ৰাতি মিস্ত্ৰী লাগি আছে ঘৰ বনাই আছোঁ ঘৰটো মানে আগতে অকণ এটা পাৰ্ট বনাই থৈছিলোঁ এতিয়া দুটা ৰুম উলিয়াইছোঁ আলহী আহিলে দিগদাৰ হয় কাৰণে আৰু সেইকাৰণে ঘৰৰ ভিতৰতো খেলি মেলি হৈ আছে যিহেতু ঘৰত কাম লগালে বৰ দিগদাৰ হয় আৰু সেইকাৰণে সদায় ঘৰ ফিনিচিং কৰিহে সোমাব লাগে সেয়া ভালকৈ ফিল কৰিছোঁ এবাৰ আপোনালোকে ইমান ৰাতি ৰাতি কামত লগাইছে ন দাদাৰ বিয়া আছে নালাগে মই আকৌ পাতিব নাই আৰু কইনা ধেমাজিৰ পৰা কাপোৰ এযোৰ অৰ্ডাৰ কৰিছিলোঁ চ' আহিলে চাওঁচোন কেনেকুৱা আহিছে ভাবিলে আপোনালোকক দেখাই দিওঁ চ' এয়া আনবক্সিং কৰিবলৈ লৈছোঁ এৰি আৰু পদ্মিনী দিছিলোঁ প্ৰাইচ হৈছে 7,199 আৰু কাপোৰযোৰ হৈছে এইযোৰ কাপোৰযোৰ ৰেডি টু ৱেৰ কৰি পঠিয়াইছে মা চাদৰখন চিলাই দিছে মেখেলা চিলোৱা নাই চাদৰখন চিলাই দিছে মজা দেখিছে ভাল লাগিছে ফোন কৰিছো কি নিবা হেভি পটিটো হেভি ধুনীয়া লাগিছে ন এৰিয়াৰ পদ্মিনী আছে Blouse piece. মেখেলা ভালেই আহল বহল দুটা খাই আছে ইউনিক হৈ ডিজাইনটো ভাল লাগিছে দোকানৰ কাৰণে বজাৰ কৰি আনিলোঁ ভাবিছোঁ আপোনালোকক দেখাই দিওঁ এয়াও আনিছোঁ পপকৰ্ণ পেন ছোৱালীলৈ আনিছোঁ পপকৰ্ণ পেন আকৌ পপকৰ্ণ ওপৰ আপাৰটো আনিছোঁ এনেকুৱা খুলি নেদেখাওঁ আৰু জাপিবলৈ দিগদাৰ হৈ যায় চ' এয়া আৰু এয়া আনিছোঁ ডাঙৰ ছোৱালীৰ কাৰণে পেণ্ট এয়া মোজা আনিছোঁ মোজা গোটেইখিনি ঠাণ্ডা বস্তুৱে আনিছোঁ আৰু এয়া আনিছোঁ ষ্টল একদম সস্তা আৰু আমাৰ দিশমুখৰ ৰাইজে যদি মোৰ ভিডিঅ' চাই তেন্তে আমাৰ দোকানলৈ আহি কিনিব পাৰে এইবোৰ ধুনীয়া ধুনীয়া বস্তু আনিছোঁ আপোনালোকৰ কাৰণে আপোনালোকৰ সেৱাৰ কাৰণে আৰু এয়া দেখিছে সৰু ছোৱালীৰো আনিছোঁ এনেকুৱা ড্ৰেছ গৰমত ঠাণ্ডাত পিন্ধিব ভাল পাব আৰু ইমান ধুনীয়া ধুনীয়া কালাৰ আনিছোঁ একদম মজা মজা কালাৰ আনিছোঁ এয়া দেখিছে এয়া আজি মানে আমাৰ এনিভাৰ্চাৰী আছিলে এনিভাৰ্চাৰী বুলি মোক না গিফ্ট এটা দিছে না চেলিব্ৰেশ্যন একো নাই এই ছোৱালীজনীয়ে মাত্ৰ কেক এটা আনি আমাৰ অকণমানটো ভাইবটো দিলে আৰু ঘৰ বনাই আছোঁ সেই ঘৰ বনাই ভিডিঅ' দিছোঁ এইটো ভ্লগত আপোনালোকক আৰু বাকী মিস্ত্ৰীসকলক মানে 4জন মিস্ত্ৰীক ভাত খোৱালোঁ ইমানেই হ'ল আৰু বিশেষ একো কৰিব পৰা নগ'ল এইকেইদিন বহুত ব্যস্ত